Namaskar. Adruta Hongbad, Mike Panzon. Kailoi Pua, Sareno Bojano, Hodon Stogito, Birutir Protibad or Babes Togito Hose Hodon, Hodibehon Aram Pokar, Logaroke Hodon, Birutir Tibro Protibad, Protibadot Osol Hodon. Sareno Bojarpura Aram Pohose Lotibehon, Birutir Protibad, Adate Bahon Hamorile, Rajopale, Kailoi Sareno Bojarpura Punor, Aram Pohobo, Budget, Odibehon. আজি আস্থা ভোটৰ সন্মুখীন হ'ব ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্ৰী চম্পাই চৰেনে আস্থা ভোটত জয়ী হ'বলৈ চম্পাই চৰেনক প্ৰয়োজন হ'ব 41 বিধায়কৰ সমৰ্থন নিখাৰ ৰাঞ্চি পালেহি হৰ্স স্প্ৰেডিংৰ আশংকাত হায়দৰাবাদৰ হোটেলত থকা জেএমএমৰ বিধায়ক চম্পাই চৰেনে দাবী কৰিছিল 47 গৰাকী বিধায়কৰ সমৰ্থন কংগ্ৰেছ সভাপতি মল্লিকার্জুন খৰকে কৈছিল চৰেনৰ আছে 48 গৰাকী বিধায়কৰ সমৰ্থন হেমন্ত চৰেনকো আস্থা ভোটত উপস্থিত থকাৰ অনুমতি দিয়া হৈছে আস্থা ভোটৰ পূৰ্বে আজি ঝাৰখণ্ডত উপস্থিত ৰাহুল গান্ধীৰ ন্যায়যাত্ৰা ন্যায়যাত্ৰাত ৰাঁচিত এখন সভাত ভাষণ দিব ৰাহুল গান্ধীয়ে আস্থা ভোট সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশে ক্ৰমাত বিধ্বংসী ৰূপ ধাৰণ কৰিছে দক্ষিণ আমেৰিকাৰ চিলিত সংঘটিত হোৱা বনজুৱে বনজুৱে ক্ৰমাত নন অঞ্চললৈ বিয়পিছে বনজুৱে আৱাসিক অঞ্চললৈ বিয়পি পৰাৰ ফলত বৰ্তমানলৈ 112 গৰাকী লোকৰ মৃত্যু হৈছে আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও জুইত ভস্মীভূত হৈছে হাজাৰ হাজাৰ ঘৰ জনবসতিপূর্ণ এলাকালৈ বনজুই সম্প্ৰসাৰণ হোৱাত নিৰাপদ স্থানলৈ ঢাপলি বেলিছে হাজাৰ হাজাৰ লোকে বনজুইয়ে ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰাত মধ্যচিলিৰ ভালপাইৰস অঞ্চলত 10 লাখ লোকলৈ সংখ্যা নামি আহিছে উদ্ধাৰকাৰী আৰু অগ্নিনিৰ্বাপক বাহিনীয়ে যুদ্ধকালীন গতিত অঞ্চলবাসীক উদ্ধাৰ কৰাৰ লগতে জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীৰ লগতে হেলিকপ্টাৰৰ জৰিয়তে জুই নিৰ্বাপনৰ চেষ্টা কৰা হৈছে যদিও কোনো সফলতা এতিয়ালৈকে লাভ কৰা নাই দেশখনৰ মধ্য আৰু দক্ষিণ অঞ্চলত 92 খনৰো অধিক বনাঞ্চলত জুই লাগিছে বনজুইৰ ফলত 50 হাজাৰৰো অধিক হেক্টৰ এলেকা ক্ষতিগ্ৰস্ত হৈছে মানৱ সদৃশ ৰবট লৈ মহাকাশ যাত্ৰাৰ বাবে সাজু হৈছে গগনযান মানৱ সদৃশ ৰবট বমিত্ৰাই এই বছৰৰ জুলাইৰ ছেপ্টেম্বৰৰ ভিতৰত যাত্ৰা কৰিব মহাকাশলৈ ইছৰোৰ এই গগনযান অভিযান হ'ব এক পৰীক্ষামূলক অভিযান 2025ত ইছৰোৰ মহাকাশলৈ প্ৰেৰণ কৰিব মহাকাশচাৰী মানৱ সদৃশ ৰবট বমিত্ৰা নাম অৰ্থ হৈছে বম অৰ্থাৎ মহাকাশ আৰু মিত্ৰ অৰ্থাৎ বন্ধু হিন্দী আৰু ইংৰাজী ক'ব পাৰে বমিত্ৰাই অতি ক্ষুদ্ৰ মধ্যাকৰ্ষণিক ক্ষেত্ৰত বিভিন্ন পৰীক্ষা নিৰীক্ষাও কৰিব পাৰে বমিত্ৰাই মহাকাশযানৰ বিভিন্ন মডিউল পেৰামিটাৰ চোৱা চিতাও কৰিব পাৰে বমিত্ৰাই গহপুৰৰ ঘাঁহি গাঁৱত আৰক্ষীৰ জালত পৰিছে 8 জনীয়া এটিএম চোৰৰ দল এখন বলেৰো বাহনসহ হেলেম আৰক্ষীৰ জালত 8টা চোৰ ধৃত জহিদুল মিয়া আটৱাৰ খান ৱাসিদ আলী তাইজুদ্দিন আহমেদ ওসমান আলী শাহনুৰ ইছলাম নাজিমুদ্দিন আৰু সাইফুল ইছলাম গহপুৰৰ ঘাঁহি গাঁৱত এছ বি আইৰ এটা এটিএমত চুৰি কৰিবলৈ আহিছিল গভাইট চোৰৰ দলটো এটিএমটোৰ তলা ভাঙি সোমাইছিল চোৰৰ দল কিন্তু এটিএমৰ চাৰ্টাৰ ভাঙিব নোৱাৰি বিফল হৈ পলায়ন কৰিছিল চোৰৰ দলটো হেলেমৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এটিএম চোৰৰ এই দলটোক গীত পৰিৱেশন কৰি ভাল পোৱা গোসাইগাঁৱৰ শ্ৰীৰামপুৰৰ এগৰাকী বিশেষভাৱে সক্ষম যুৱতী অৰ্চনা চৰেনৰ কণ্ঠত ভূপেন্দ্ৰ সংগীত ৰবীন্দ্ৰ সংগীত আধুনিক গীত আদি শুনি প্ৰশংসা কৰিছে সকলোৱে কিন্তু পৰিতাপৰ বিষয় বিশেষভাৱে সক্ষম যুৱতীগৰাকীক ঢুকি নাপালে কোনো এখন চৰকাৰী আঁচনিয়ে 60 বছৰীয়া চাকৰি জীৱনত এদিনৰ বাবেও ছুটি নোলোৱা গহপুৰৰ এগৰাকী কৰ্মচাৰী যজ্ঞ মোদৈ পূব ছয়দুৱাৰ আঞ্চলিক পঞ্চায়তৰ কৰ সংগ্ৰাহক যজ্ঞ মোদৈ অৱসৰৰ দিনটোত পূব ছয়দুৱাৰৰ আঞ্চলিক পঞ্চায়ত খণ্ডৰ কৰ্মচাৰীসকলে বিশেষভাৱে বিদায় সম্ভাষণ জনালে যজ্ঞ মোদৈক লছ এঞ্জেলেছত 66 সংখ্যক গ্ৰেমী বঁটা লছ এঞ্জেলেছৰ ৰেড কাৰ্পেটত চেলিব্ৰিটিৰ চমক 4 ফেব্ৰুৱাৰীত বঁটা প্ৰদান অনুষ্ঠানত অংশগ্ৰহণ কৰা এলিষ্টৰ সংগীতজ্ঞসকলৰ ভিতৰত অন্যতম মাইলি চাইৰাছ ৰেড কাৰ্পেটতো মাইলিয়ে চাইৰাছৰ বিশেষ লুকছ পাৰ্টি ইন দ্য ইউ এ এছ এৰ বাবে মাইলি চাইৰাছে লাভ কৰিছে কেৰিয়াৰ প্ৰথমটো গ্ৰেমী বঁটা ফ্লাৱাৰ্ছৰ বাবে শ্ৰেষ্ঠ পপ একক পৰিৱেশন এইট ষ্টুডিঅ' এলবামৰ নেপথ্য কণ্ঠশিল্পী এণ্ডলেছ ছামাৰ ভেকেশ্যনৰ বাবে গ্ৰেমী সন্মান গ্ৰেমীত জিলিকি উঠিছে ভাৰতৰ শংকৰ মহাদেৱন জাকিৰ হুছেইন চেল বাগানেশ বিনায়ক্ৰম গণেশ ৰাজ গোপালন মিউজিক এলবাম শক্তিৰ বাবে শ্ৰেষ্ঠ গ্ল'বেল মিউজিক এলবামৰ বঁটা লাভ কৰিছে শংকৰ মহাদেৱন জাকিৰ হুছেইনে ওস্তাদ জাকিৰ হুছেইনে ভাৰ্চুৱেলি বাঁহীবাদক ৰাকেশ চৌৰাচীয়াৰ সৈতে দ্বিতীয়টো গ্ৰেমী বঁটা লাভ কৰিছে শেহতীয়াকৈ গেৰুৱা বসন পিন্ধা প্ৰাক্তন আছু উপদেষ্টা প্ৰকাশ দাস ড হিমন্ত বিশ্ব শৰ্মা আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসাত পঞ্চমুখ আমিনগড় বাৰ্ষিক মনসা পূজাত উপস্থিত হৈ আগন্তুক ৰাজনৈতিক জীৱনৰ বাবে দেৱীৰ আশীষ বিচাৰিছে প্ৰকাশ দাসে শিলচৰৰ বৰখলাত ভূমিকেন্দ্ৰিক বিবাদক লৈ তয়া ময়াৰ ৰণ উচ্চাদিত ভূমিক লৈ দুই ফৈদৰ মাজত প্ৰচণ্ড মাৰপিট হাতে হাতে যাঠি জোং লৈ কৰিলে আক্ৰমণ প্ৰতি আক্ৰমণ দুই ফৈদৰ ভয়ংকৰ মাৰপিটত আহত প্ৰায় 20 জন আহতসকলৰ মাজত কেইবাগৰাকীও মহিলা
অভিযোগ অনুসৰি উচ্চায়িত লোকে দখল কৰিছিল প্ৰয়াত আব্দুল জব্বৰ বৰভূঞা আৰু আব্দুল ৰাজ্জাক বৰভূঞাৰ ভূমি আৰু উল্লেখ কৰিম যে 2023 চনৰ 27 ছেপ্টেম্বৰত কাছাৰৰ প্ৰশাসনে বুঢ়ী বাইলৰ প্ৰায় 15টা পৰিয়ালক উচ্ছেদ কৰি প্ৰকৃত গৰাকীক সমজাই দিছিল ভূমি তাৰ পিছত প্ৰকৃত মালিকে সমজি লৈছিল নিজৰ ভূমি বেবিজিয়াত প্ৰাকৃতিক পৰিৱেশৰ মাজত ব্যতিক্ৰম নাটসমাৰো সাংস্কৃতিক অনুষ্ঠান ৰোজ ঘাই অনুষ্ঠিত কৰিছে এই ব্যতিক্ৰম নাটসমাৰোক্ষণি প্রকৃতি রক্ষার বার্তা আর প্লাস্টিক মুক্ত সমাজ গড়ার লক্ষ্যে অনুষ্ঠিত করা হয়েছে এই ব্যতিক্রম নাট সমারোহ বিভিন্ন স্থানের অহা নাটকের দলসমূহে এই সমারোহত অংশগ্রহণ করেছে নিভাজ প্রাকৃতিক পরিবেশের মাজত বেবেজিয়ার পথারক নাট পরিবেশন করে আনন্দিত হয়েছে কলা কৌশলী মঙ্গলদৈর ঔতলাত কুটির শিল্পরে স্বাবলম্বী হয়েছে অম্লানজ্যোতি দাস অম্লানে বাঁহেরে শরাই কাপ ফ্লাস্ক বটা চকী টেবুল কাপ কলম চামুচ ইত্যাদি সামগ্রী নির্মাণ করে বজার দখল করবলে সক্ষম হয়েছে অম্লানজ্যোতি দাসে বাঁহর সামগ্রী নির্মাণ করার প্রশিক্ষণ প্রদানও করে গুরুকুল শিক্ষা প্রিস্কুলর বার্ষিক অনুষ্ঠান গিরিজানন্দ চৌধুরী বিশ্ববিদ্যালয়ের প্রেক্ষাগৃহত আয়োজন করা হয়েছে গুরুকুল শিক্ষা প্রিস্কুলর বার্ষিক অনুষ্ঠান খানামুখ আর আজারা শাখার গুরুকুল শিক্ষা প্রিয় স্কুলের কণ কণ ছাত্র ছাত্রী সকলে নৃত্যর লগতে বিভিন্ন সাংস্কৃতিক অনুষ্ঠানত অংশগ্রহণ করে দক্ষিণ কামরূপর চাম্পুপাড়াত ভূমিকেন্দ্রিক সংঘাত দুটা ফয়েটর মাজত ভয়ঙ্কর মারপিট মারপিটত আহত দুইটা পক্ষের পুরুষ মহিলা সহ 14 জনকে লোক আহত আটাইকে গড়েমারি সামরিক চিকিৎসালয়ত ভর্তি করবা হয়েছে গোসাইগাঁওর শ্রীরামপুরত আরক্ষীর অভিযানত জব্দ হয়েছে বহিঃরাজ্যের পর অহা চোরাংগরু ভর্তি ট্রাক ট্রাকখনের উদ্ধার হয়েছে 22টা গরু অসমবঙ্গ সীমান্তর শঙ্কুখ নদী পার করে গরুকেটা ট্রাকত তুলি সরবরাহ করে আছে দুষ্ট চক্রই এন্ধারর সুযোগ লয় গরু সরবরাহকারীর পলায়ন গহপুরের টিঙালিপরীত পথ দুর্ঘটনা বাহর দলং ভাঙে তলত পড়িল এখন নম্বর প্লেটবিহীন স্প্রেসো বাহন দুর্ঘটনার পিছতে ঘটনাস্থলীর পলায়ন করেছে চালকে গাড়িখন চুরি গাড়ি বলে রাইজে সন্দেহ করেছে শিবসাগরের ঐতিহ্যমণ্ডিত বোর্ডিং খেলপথারত পেট ফেস্টিভেল শিবসাগর জেলা পশুপালন বিভাগের সহযোগত তথা গগৈজ স্কোয়ার্ড কেনেল এন্ড ডগ ট্রেনিং সেন্টারের উদ্যোগত অনুষ্ঠিত হয়েছে পেট ফেস্টিভেল দেখি কুকুরের পর আরম্ভ করে মাহে লাখ টাকা ব্যয় করা কুকুরে ভরি পড়েছে এটা বোর্ডিং খেলপথার কার বিরুদ্ধে পুনের সরব হয়েছে অখিল গগৈ কা প্রযোজ্য হলে যিকোনো পরিস্থিতি গ্রহণ করবলে সাজু বলে মন্তব্য করেছে অখিল গগৈ বিজেপিয়ে জোর জুলুমকে বিদেশির বোকা জাপি দিব খুঁজেছে বলে মন্তব্য করেছে অখিল গগৈ শিলচরত ভূমিকেন্দ্রিক সংঘাতর ভয়ঙ্কর রূপ বাঘপুর প্রথম খণ্ডত এটা পরিয়ালের উপর প্রাণঘাতী আক্রমণ দিলারা বেগমর পরিয়ালের উপর চলিল কুন্তা বাহিনীর ভয়ঙ্কর আক্রমণ প্রতিবেশী বাবুল মাস্টরের বিরুদ্ধে আক্রমণের অভিযোগ দিলারা বেগমর গুন্দা বাহিনীক ভাড়াত লৈ দিলারা বেগমর পরিয়ালের উপর আক্রমণ চলার অভিযোগ দিলারা বেগমর শাহুয়েকক শারীরিক নির্যাতন চলার অভিযোগ আদালতত ভূমি বিবাদর গোচর চলি থাকার সময়তে অস্ত্র শস্ত্র লৈ আক্রমণ করেছে দিলারার পরিয়ালের উপর ঘটনা সন্দর্ভত 8 জনের বিরুদ্ধে দাখিল করা হয়েছে এজাহার 2022 বর্ষর এপিএসসিত উত্তীর্ণ 65গৰাকী এপিএস প্রার্থীলৈ গৃহ বিভাগের নির্দেশনা নথুর পুনঃ নিরীক্ষণের আজি জনতা ভবনত তেখেতক হাজির হওয়ার নির্দেশ গৃহ বিভাগত জমা করব সকল প্রমাণপত্র উত্তরাখণ্ডত আইন রূপে প্রণয়নের দিকে ইউনিফর্ম সিভিল কোড ইউসিসি প্রতিবেদনক অনুমোদন জানায় কাইলৈর বিশেষ অধিবেশনের আহ্বান জানা হয়েছে উত্তরাখণ্ড সরকারের দ্বারা ইউসিসির বিরুদ্ধে উত্তরাখণ্ডত প্রতিবাদ 5 ফেব্রুয়ারির বিশেষ অধিবেশনের আহ্বান জানাইছে উত্তরাখণ্ড সরকারে 8 ফেব্রুয়ারিলৈ অনুষ্ঠিত হব বিধানসভার বিশেষ অধিবেশন ইউসিসির প্রতিবেদন বিধানসভাত গৃহীত হলে শীঘ্রই হব আইন মুখ্যমন্ত্রী পুষ্কর সিং ধামীর অধ্যক্ষতাত অনুষ্ঠিত হয়েছিল এখন ক্যাবিনেট উত্তরাখণ্ড সরকারে শুক্রবারে দাখিল করেছিল 749 পৃষ্ঠার ইউসিসির প্রতিবেদন অবসরপ্রাপ্ত ন্যায়াধীশ রঞ্জনা প্রকাশ দেশাইয়ের নেতৃত্বত 5 জনীয় কমিটিয়ে মুখ্যমন্ত্রী পুষ্কর সিং ধামীক দাখিল করেছিল প্রতিবেদন কাজিরঙ্গাত গড়র আক্রমণত আহত হয়েছে দুজন বনকর্মী গড়র আক্রমণত আহত হয়েছে তনুজ বরা জয়ন্ত হাজরিকা আহত দুই বনকর্মীক চকলাবন্ধা চিকিৎসালয়ত ভর্তি পাগড়ি বনাঞ্চলত সংঘটিত হয়েছে এই দুর্ঘটনা বড়কাটা বধ শিবিরের সমীপতে দুই বনকর্মীক গড়র আক্রমণ এম্বুলেন্সত রোগী নহয় এম্বুলেন্সত চোরাংগরু লখিমপুরত এম্বুলেন্সেরে চোরাংগরু সরবরাহ জিএনআরসির এম্বুলেন্সত উদ্ধার কেইবাটাও চোরাংগরু লালুকত চোরাংগরু ভর্তি এম্বুলেন্স জব্দ করেছে আরক্ষী AS01DD7686 নম্বরের এম্বুলেন্স জব্দ করেছে লালুক আরক্ষী গুৱাহাটী শেয়ার মার্কেটের উপর বিশেষ সজাগতা সভা গুৱাহাটী জেলা পুথিভঁৰালত অনুষ্ঠিত হয় স্টক মার্কেট পাঠশালা শীর্ষক এখন বিশেষ অনুষ্ঠান শেয়ার মার্কেটত করবলগা আর নকরবলগা সন্দর্ভত অনুষ্ঠিত হয় সজাগতা সভা এই অনুষ্ঠানত স্টক মার্কেট ব্যবহারকারীর সঙ্গে বজারত নতুনক ব্যবহারকারী সকলে মত বিনিময় করে রূপহী হাতত সাংবাদিকক আক্রমণ ড্রাগস মাফিয়ার ড্রাগস মাফিয়ায় ভাঙিছে সাংবাদিকর মোবাইল আরক্ষীর ড্রাগস বিরোধী অভিযানের সময়ত উত্তেজনা বরতলত নাজিমুদ্দিনের ঘরত চলিছিল আরক্ষীর অভিযান আরক্ষীয় জব্দ করেছিল বৃহৎ পরিমাণের ড্রাগস ঘটনা সন্দর্ভত পুরুষ মহিলাসহ 4 জনক আটক
Dibrugarat Bollywoodor janopriyo kontrakhilpi Arman Malikor sangeetanusthan. Hajar hajar gunobugdha onuragir majot mankotha khelpotharot itur pasot kito janopriyo git poribekhon korila khilpi korakie. Sanas janogosthir probin khilpir durbhogya poriyalok sahajjor orthe ayojon kora hoisil onusthanti. Himachal Pradeshot prasanta tuharpat. Tuharpator folot stobdho hoise Himachal Pradeshor sadharon janojibon. Paharor rajyokhonot pray 475 ta poth bondho hoi porar folot byahoto hoise jatayat. Simlate bondho hoise 133 ta poth. Sampat 56 ta, Mandit 51 ta, Kinnorot 100 ta aru Kangarat bondho hoise eta poth. Jatayat stobdho hoar logote byahoto hoise bidyut sewa. Samantoralko tuharpator folot bondho hoise 333 ta bidyut jogan prokalpo aru 57 ta pani jogan prokalpo. Prosonto tuharpator majote jatayat husol korar babe juddhogotit kam korise prokhasone rajpothor pura borof atoruar babe solise prokhasonor obhijan khanapurar purai pradhanmantri arambhoni korise mot 11600 koti tokar prokalpo pradhanmantri sthapon korise kebatao prokalpo radharkhila mukuri kora hoise bishwanath sarailer pura gahpur khongjuge aru dolparir pura jamukure khongjuge sarailer jukto pot প্রধানমন্ত্রী নরেন্দ্র মোদী স্থাপন কৰিছে মা কামাখ্যা দিব্যলোক পৰিচয়না প্ৰকল্পৰ আধাৰশিলা এই প্ৰকল্প নিৰ্মাণৰ বাবে ধাৰ্য কৰা হৈছে 498 কোটি টকা প্ৰধানমন্ত্ৰী স্থাপন কৰিছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ সংযোগী পথৰ বহুলীকৰণ প্ৰকল্পৰ আধাৰশিলা 358 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব এই প্ৰকল্প অসমমালা 2 এই আঁচনিৰ অধীনত 38 খন দলং নিৰ্মাণৰ লগতে 43 টা পথৰ উন্নীতকৰণৰ কামৰ শুভাৰম্ভ কৰিলে প্ৰধানমন্ত্ৰী গৰাকীয়ে ইয়াৰ বাবে ব্যয় ধাৰ্য কৰা হৈছে 3444 কোটি টকা Nehru Stadium of FIFA Manor Football Stadium Olo Unito Coroner Athar Hilos Hapon Kurisa Prathan Potrikorake. Atho actress Kutitoka Biokapi Kenrupa and Hobo, E. Prokalpo. Prathan Montes Hapon Koribo Sondrapur Stadium are Guahati Sikets and Mohavit Teloi, our hospital or Antokatoni Unan Prokalpur, Athar Hila. Sondrapur Stadium or Babet Niko Kutitoka, our Guahati Sikets and Mohavit Teloi, our hospital or Antokatoni Unan Prokalpur Babe, Duhajar Tiniko Ponsas Kutitoka Pio, Tarjokura Hose. প্রধানমন্ত্রী স্থাপন করিলে করিমগঞ্জ চিকিৎসা মহাবিদ্যালয় আৰু ইউনিটি মলৰ আধাৰশিলা করিমগঞ্জ চিকিৎসা মহাবিদ্যালয়ৰ 578 কোটি টকা ব্যয় ধাৰ্য কৰাৰ লগতে 297 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব ইউনিটি মল অসমত এদিনতে 11600 কোটি টকাৰ প্ৰকল্পৰ কাম এই কথা কেতিয়াও ভাবিব পৰা নাছিল বুলি খানাপৰাৰ জনসভাত ভাষণ প্ৰসংগত উল্লেখ কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মোদীৰ অসম প্ৰেমৰ বাবে আজি উন্নতিৰ শিখৰত অসম বুলি মন্তব্য কৰিলে মুখ্যমন্ত্রী গৰাকীয়ে দ্রুত সংবাদত খবৰৰ ধাৰাবাহিকতা অক্ষুণ্ণ থাকিব এটা বিৰতিৰ পিছত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতে ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল তথ্য মাত্ৰ পূৰ্বতকৈ বহল হ'ব বিমানবন্দৰমুখী পথ মহানগৰীৰ ধাৰাপুৰৰ পৰা বিমানবন্দৰলৈ ছয়লেনযুক্ত পথৰ কাম ইতিমধ্যে আৰম্ভ কৰা হৈছে দেওবাৰে খানাপুৰৰ পৰা প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিছে প্ৰকল্পটোৰ আধাৰশিলা মোদীৰ অসম ভ্ৰমণক কটাক্ষ কৰিছে ভূপেন বৰাই 2014 চনৰ নিৰ্বাচনত অসমলৈ আহি বহু প্ৰতিশ্ৰুতি দিছিল প্ৰধানমন্ত্ৰীয়ে কিন্তু 10 বছৰ পাছতে বিজেপি চৰকাৰে পূৰণ কৰিব নোৱাৰিলে এই প্ৰতিশ্ৰুতি কংগ্ৰেছৰ নীতি আদৰ্শক বিশ্বাস কৰি দীৰ্ঘদিনে বিজেপিক সমালোচনা কৰিছিল প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী বিস্মিতা গগৈ কে বিজেপিৰ কাৰ্যকালৰ উন্নয়ন দেখিও বিৰোধ কৰিছিল নৱ বিজেপিৰ বিস্মিতাই মোদীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰে দুদিন পূৰ্বলৈ চৰকাৰক ঠকা হৰকাক সমালোচনা কৰি অহা প্ৰাক্তন আছু সভাপতি দীপাংকৰ কুমাৰ নাথ প্ৰধানমন্ত্ৰী মোদীৰ নীতি আদৰ্শ হয় অসমত নৱপ্ৰভাতৰ ঘোষণা কৰিব দাবী দীপাংকৰ প্ৰধানমন্ত্ৰী সভাৰ প্ৰাক মুহূৰ্তত আঁতৰালে মুখ্যমন্ত্ৰীৰ কাটআউট নিজৰ কাটআউট আঁতৰাবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰী পীযুষক ফোন কৰি কাটআউট আঁতৰাবলৈ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে বাজেট অধিবেশনৰ আগদিনা অনুষ্ঠিত হল কংগ্ৰেছৰ বৈঠক দেওবাৰে বিয়লি কংগ্ৰেছৰ বিধায়িনী দলৰ বৈঠকৰ আয়োজন কৰা হৈছিল বিধায়িনী কক্ষত অনুষ্ঠিত হয় বৈঠক ভিন্ন ইস্যুক লৈ বিৰোধীৰ হল ঠেকত পেলাবলৈ সাজু হৈছে বিৰোধী আজমলৰ সভাত পুনৰ বিতৰ্ক পুনৰ অসমীয়াৰ স্বাভিমান গামোচাক চৰম অপমান মঞ্চত গামোচা গচকিলে এ আন ইউডিএফৰ একাংশ নেতাকৰ্মীয়ে বতদ্ৰবাৰ ডুমডুমীয়াত এই ঘটনাটো সংঘটিত হৈছে ইন্ডি এলায়েন্সৰ বিৰুদ্ধে এইবাৰ খুব উজাৰিছে সমাজবাদী পাৰ্টীৰ নেতা অখিলেশ যাদৱে টি এম চিৰ নেত্ৰী মমতা বেনাৰ্জী আৰু ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত অংশ নোলোৱাৰ পিছত এইবাৰ একেই সিদ্ধান্ত লৈছে অখিলেশ যাদৱে মিত্ৰজোঁটত থকাৰ পিছতো ন্যায় যাত্ৰালৈ তেওঁক নিমন্ত্ৰণেই কৰা নাই বুলি আক্ষেপ অখিলেশৰ কংগ্ৰেছে খুব ডাঙৰ ডাঙৰ কাৰ্যসূচীলৈ সমাজবাদী পাৰ্টীক আমন্ত্ৰণ নিদিলে বুলি বিস্ফোৰক অভিযোগ অখিলেশ যাদৱৰ ডিচেম্বৰৰ ভিতৰতে মিত্ৰজোঁটৰ আসন বুজাবুজি হ'ব লাগিছিল বুলি মন্তব্য কৰিছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে আসন বুজাবুজিৰ গুৰুত্ব নিদিয়াটো দুৰ্ভাগ্যজনক আখ্যা দিলে অখিলেশে দেওবাৰে উত্তৰ প্ৰদেশত প্ৰৱেশ কৰিছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাই কিন্তু এই যাত্ৰাত অংশগ্ৰহণ নকৰে অন্যতম মিত্ৰদল সমাজবাদী পাৰ্টীয়ে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱৰ এই স্থিতিয়ে এক প্ৰকাৰ অকলশৰীয়া কৰিছে কংগ্ৰেছক
আপর মন্ত্রী আতিশের ঘরত দিল্লি পুলিশ আতিশের বিরুদ্ধে জারি জাননি বিধায়ক কিনা পেশাক লৈ আতিশে কৰিছিল মন্তব্য বিজেপিয়ে আপর বিধায়ক টোপ দিয়া বুলি অভিযোগ কৰিছিল কংগ্ৰেছৰ বিৰুদ্ধে খৰব হৈছে এআইইউডিএফৰ সভাপতি বদৰুদ্দিন আজমল কংগ্ৰেছে 60 বছৰে মুছলমানৰ লগত প্ৰতাৰণা কৰিছে বুলি অভিযোগ আজমলৰ বিৰোধী ঐক্যত এতিয়া কেৱল কংগ্ৰেছহে আছে বুলি কটাক্ষ আজমলৰ গৌৰৱ গগৈৰ বিৰুদ্ধে খৰব হৈছে আজমল নগাঁৱত গৌৰৱ গগৈ হৰাৰ পাছত অসমত গগৈৰ নামো নিচান নাথাকিব বুলি ভৱিষ্যতবাণী কৰিছে বদৰুদ্দিন আজমলে আজমলে টাৰ্গেট কৰিছে হিতেশ্বৰ শইকীয়াৰ পৰা নৰসিংহৰ ব্ৰাউৰ দৰে প্ৰয়াত নেতাক বিশৃংখল নহয় কংগ্ৰেছত জোচ বেছি হৈছে বেৰিকেড ভঙাৰ জোচ বেছি হৈছে কংগ্ৰেছৰ হাইলাকান্দিত মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই সভাপতিৰে জোচ আছে কৰ্মীৰটো ডাবল জোচ আছে অসম সাংস্কৃতিক মহাসংক্ৰামত প্ৰতিযোগিতাৰ বিলৈ আয়োজকে থকা খোৱাৰ ব্যৱস্থা নকৰাত সমস্যাত পৰিছে বহু কিশোৰী যুৱতী নিশা অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হৈছে তিনিচুকীয়াৰ একাংশ প্ৰতিযোগী নিশা 12 বজালৈ হোটেল টকিঅ' টাৱাৰৰ সন্মুখত তালি টোপোলা লৈ বহি থাকিল কিশোৰী যুৱতী হোটেলত থাকিবলৈ কথা নিদিলে আয়োজকে অভিভাৱক অবিহনে গুৱাহাটীলৈ আহি এই পৰিস্থিতিৰ সন্মুখীন হৈছে প্ৰতিযোগী ৰাজ্যিক ভিত্তিক চৰকাৰে আয়োজন কৰা এনে প্ৰতিযোগিতাত সমস্যাৰ সন্মুখীন হোৱাত তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে ভুক্তভোগীসকলে ইয়েমেনৰ সন্ত্ৰাসবাদী সংগঠন হুথিৰ 37টা সামৰিক স্থানত বিধ্বংসী আক্ৰমণ মিছাইল আৰু দ্ৰোণেৰে হুথিৰ ঘাটিত প্ৰচণ্ড আক্ৰমণ ইৰাণ সমৰ্থিত হুথি সন্ত্ৰাসবাদীয়ে লোহিত সাগৰত জাহাজত ধাৰাবাহিকভাৱে কৰা আক্ৰমণৰ প্ৰতিক্ৰিয়া স্বৰূপে শনিবাৰ ইয়েমেনৰ কেইবাডজন লক্ষ্য স্থানত আক্ৰমণ কৰিছে আমেৰিকা আৰু ব্ৰিটেইনে যোৱা 28 জানুৱাৰীত জৰ্দানত 3 আমেৰিকান সৈন্যক হত্যা কৰাৰ প্ৰতিশোধস্বৰূপে ইৰাণ আৰু ছিৰিয়াত ইৰাণৰ সৈতে জড়িত সংগঠনৰ বিৰুদ্ধে আমেৰিকাই একপক্ষীয়ভাৱে আক্ৰমণ কৰিছে আক্ৰমণৰ পিছত লোহিত সাগৰৰ মাজেৰে চলা আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক জাহাজৰ চলাচলৰ ক্ষেত্ৰত ভাবুকি হৈ পৰিছে বিজনী পানবাৰীৰ 2 গৰাইমাৰীত ৰাইজৰ ৰোষত পৰিছে গৰু চোৰ চুৰি কৰা গৰুসহ ৰাইজে হাতেলতে আটক কৰিলে গৰু চোৰক ধৃত গৰু চোৰ সোণাইকলা গাঁৱৰ আবেদ আলী তেজপুৰত দুৰ্বৃত্তৰ টাৰ্গেট ATM 3 মাইলত SBI ATM কাটি দুৰ্বৃত্তৰ লুট ATMৰ ছাটাৰ কাটি লুট কৰিলে কেচবক্স বেংক কৰ্তৃপক্ষ আৰু আৰক্ষীৰ তদন্তৰ পিছত পোহৰলৈ আহিব দুৰ্বৃত্ত লুটি নিয়া ধনৰ পৰিমাণ ৰামলীলা নাটক বিতৰ্কক লৈ উত্তপ্ত পুনে বিশ্ববিদ্যালয় বিজেপিৰ যুৱ মৰ্চাৰ কৰ্মীয়ে ভাঙি দন্তবন্ধ কৰিলে বিশ্ববিদ্যালয়ৰ সূক্ষ্ম কলাকেন্দ্ৰ বিজেপিৰ একাংশ কৰ্মীয়ে জয়শ্ৰীৰ ৰাম শ্লোগান দি উপস্থিত হৈছিল বিশ্ববিদ্যালয়খনত নাটকখনত সীতাই চিগাৰেট খাই থকা দেখা গৈছিল ভিডিঅ' ভাইৰেল হোৱাৰ লগে লগে ক্ষুব্ধ ABBVPয়ে পুনে বিশ্ববিদ্যালয়ত FIR দাখিল কৰিছিল ভগৱান ৰাম আৰু দেৱী সীতাক উপহাস কৰি নাটক মঞ্চস্থ কৰাত ক্ষোভ মেঘালয়ৰ পূব গাৰো পাহাৰত ভূমিকম্প দেওবাৰে দুপৰীয়া 2:37 ভূমিকম্পৰ জোকাৰণি সংঘটিত হয় ৰিষ্টাৰ স্কেলত ভূমিকম্পটোৰ প্ৰাবল্য আছিল 3.5 পৰিৱৰ্তৰ অসম ত্ৰিপুৰা সীমান্তৰ চোৰাইবাৰীত জব্দ হৈছে বোজন পৰিমাণৰ নিচাজাতীয় সামগ্ৰী ত্ৰিপুৰালৈ গৈ থকা অৱস্থাত এখন ট্ৰাকৰ পৰা জব্দ হৈছে 15 লাখ টকাৰ নিচাজাতীয় সামগ্ৰী অসম লোকসভা আয়োগৰ 2022 বৰ্ষৰ APS উত্তীৰ্ণ প্ৰাৰ্থীসকলক নতুন নিৰ্দেশনা জাৰি কৰা হৈছে 5 ফেব্ৰুৱাৰীত 65গৰাকী APS প্ৰাৰ্থীক জনতা ভৱনৰ কনফাৰেন্স হলত উপস্থিত হোৱাৰ নিৰ্দেশনা দিছে গৃহ বিভাগে 33গৰাকী প্ৰাৰ্থীয়ে দিনৰ 11 বজাত জনতা ভৱনত কৰিব লাগিব নথিৰ পুনৰ নিৰীক্ষণ আন 32গৰাকী APS প্ৰাৰ্থীয়ে সোমবাৰে দিনৰ 1 বজাৰ পৰা নথি পুনৰ নিৰীক্ষণ কৰিব লাগিব আনিব লাগিব শিক্ষাগত অৰ্হতাৰ মাৰ্কশ্বীট জন্মগত প্ৰমাণ পত্ৰ ৰাঁচীলৈ হায়দৰাবাদৰ লিউনিয়া ৰিজৰ্টত বাহৰ পতা বিধায়কসকল বাছেৰে বিমান বন্দৰলৈ আহিল বিধায়কসকল সোমবাৰে বিধায়কসকলক শপত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে ইফালে দিল্লীৰ পৰা হায়দৰাবাদলৈ স্থানান্তৰ কৰা হৈছে কংগ্ৰেছৰ বিধায়কসকল ঝাৰখণ্ডৰ খবৰ এইটো কামৰূপৰ সাংসাৰিত শ্ৰী শ্ৰী ঠাকুৰ অনুকূল চন্দ্ৰৰ শ্ৰীবিগ্ৰহ প্ৰতিষ্ঠাৰ স্বৰ্ণজয়ন্তী মহামহোৎসৱ লোকাৰণ্য সাংসাৰিত চকীগেটৰ মহামহোৎসৱস্থলী উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাৱেশ মহোৎসৱস্থলীত বৰফে শুভ্ৰ কৰি তুলিছে জম্মু কাশ্মীৰ দোদা জিলাৰ প্ৰান্তে প্ৰান্তে বৰফৰ ডাঠাবৰণ প্ৰচণ্ড তুষাৰপাতৰ বাবে নান্দনিক হৈ পৰিছে দোদা জিলাৰ কেইবাটাও অঞ্চল কলকাতাত ভিণ্টেজ কাৰ ৰেলী 2024 ৰেলী 30খনৰো অধিক ভিন্ন বাহনে অংশগ্ৰহণ কৰিছে বিশেষ বিশেষ গাড়ীসহ চাবলৈ ৰাজপথত ভিৰ কৰিছে বহু সংখ্যক লোকে হিমাচল প্ৰদেশত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নড্ডা কাংৰাং ৰা কংৰা দেৱী মন্দিৰত পূজা অৰ্চনা কৰি আশীষ লৈছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নড্ডাই চলিত মাহতে প্ৰকাশ পাব বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰথমখন তালিকাত প্ৰায় 200 প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হ'ব তালিকা প্ৰকাশৰ পূৰ্বে 17-18 ফেব্ৰুৱাৰীত নতুন দিল্লীত অনুষ্ঠিত হ'ব বিজেপিৰ ৰাষ্ট্ৰীয় সন্মিলন চণ্ডীগড়ত প্ৰতিবাদমুখৰ আম আদমী পাৰ্টীৰ কৰ্মী সমৰ্থক চণ্ডীগড়ৰ মেঘৰ মেয়ৰ নিৰ্বাচনত ৰিগিঙৰ অভিযোগ বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে আম আদমী পাৰ্টী বজাই জিলাৰ লামডিংস্থিত অসম আৰক্ষীৰ 18নং APBN বেটেলিয়নৰ কেম্পত দেওবাৰে আয়োজন কৰা হয় 41 সংখ্যক প্ৰতিষ্ঠা দিৱস বজাই জিলাৰ আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাই বেটেলিয়নৰ পতাকা উত্তোলন কৰে পতাকা উত্তোলন কৰাৰ পিছতে বেটেলিয়নৰ জোৱানসকলৰ অভিবাদন গ্ৰহণ কৰে আৰক্ষী অধীক্ষকগৰাকীয়ে প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি খেল নৃত্য আৰু সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰা হয় তিনিচুকীয়া জিলা আছুৰ ডুমডুমা অধিৱেশনৰ সাংস্কৃতিক সমন্বয় শোভাযাত্ৰা শোভাযাত্ৰাত অংশগ্ৰহণ কৰে আছুৰ সভাপতি উৎপল শৰ্মা সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা অভিনেতা নয়ন নেলিমে
উভাযাত্ৰাত উদ্ভাসিত হৈ পৰিল ভিন্ন জাতি জনগোষ্ঠীৰ কলাকৃষ্টি উভাযাত্ৰাত তিনিচুকীয়া জিলাখনৰ লগতে ভিন্ন প্ৰান্তৰ পৰা অহা বহুকেইটা জাতি জনগোষ্ঠীৰ সাংস্কৃতিক দলে অংশগ্ৰহণ কৰে দিল্লীত নেটৱৰ্ক 18ৰ উদ্যোগত কেঞ্চাৰ সজাগতা সপ্তাহ দেওবাৰে বিশ্ব কেঞ্চাৰ ৰোগ প্ৰতিৰোধী দিৱস উপলক্ষে দিল্লীৰ জৱাহৰলাল নেহৰু ষ্টেডিয়ামত আয়োজন কৰা হয় ৱাকাথনৰ কেঞ্চাৰ প্ৰতিৰোধৰ সজাগতাৰ বাবে দেওবাৰৰ পৰা 11 ফেব্ৰুৱাৰীলৈ কেঞ্চাৰ সজাগতা সপ্তাহ পালন কৰা হ'ব দেশৰ বিশিষ্ট কৰ্কট ৰোগ বিশেষজ্ঞ কৰ্কট ৰোগক পৰাভূত কৰি নিদৰ্শন দাঙি ধৰা লোক কৰ্কট ৰোগ সজাগতাৰ সৈতে জড়িত ক্ৰীড়া আৰু ছবি জগতকে ধৰি বিভিন্ন ক্ষেত্ৰত তাৰকাই এই কেঞ্চাৰ সজাগতা সপ্তাহৰ বিভিন্ন অনুষ্ঠানত ভাগ ল'ব বুকু কপোৱা জাৰ তাতে আকৌ বৰষুণ কিন্তু জুবিন অনুৰাগীৰ বাবে যেন নাই ঠাণ্ডা না বৰষুণ প্ৰচণ্ড শীতৰ মাজতে জুবিনৰ সংগীতানুষ্ঠানত আকৌ বোকা ডান্স জুবিনৰ গান শুনি এজন অনুৰাগীয়ে খুলি পেলালে গাৰ কাপোৰ দেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীত অঘটন প্ৰশিক্ষণৰত দুটা গোটৰ মাজত হতাহতিত 6 আহত মণিপুৰৰ কুকি আৰু মেইটে প্ৰশিক্ষাৰ্থীৰ মাজত প্ৰচণ্ড হতাহতি আহতসকলক যোৰহাট মেডিকেল কলেজত ভৰ্তি বাক্সাৰ বাথৌফুৰিত মুকলি যোৱা বাথৌফুৰিত চলি থকা কেন্দ্ৰীয় বাথৌ পূজা মহোৎসৱৰ সোণালী জয়ন্তীত যোৱাৰ আড্ডা বাক্সা জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সমীপতে অনুষ্ঠিত বাথৌ পূজাত মুকলি যোৱা বাক্সা জিলাৰ বৰমাৰ খাৰুৱা নাৰিকল গৱেষণা কেন্দ্ৰত বাক্সা জিলা কৃষি বিজ্ঞান কেন্দ্ৰ আৰু নাৰিকল উন্নয়ন বৰ্ডৰ উদ্যোগত 5 অনুষ্ঠিত হোৱা থলুৱা সামগ্ৰী প্ৰস্তুতৰ প্ৰশিক্ষণৰ শনিবাৰে সামৰণি পৰে বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ত MTS মাল্টিটাস্কিং ষ্টাফ হিচাপে কৰ্মৰত সত্যেন্দ্ৰ সিৱালক গ্ৰেপ্তাৰ কৰিছে UPATSএ তেওঁৰ বিৰুদ্ধে আই এছ আইৰ সৈতে কাম কৰাৰ অভিযোগ সত্যেন্দ্ৰক মস্কোত থকা ভাৰতীয় দূতাবাসত নিযুক্তি দিয়া হৈছিল তামিলনাডুৰ পুডুকুট্টাই জিলাত কুলাথুৰ গাঁৱত চলি আছে জাল্লিকাট্টু অনুষ্ঠান এই অনুষ্ঠানত 700 মহে অংশগ্ৰহণ কৰিছে জাল্লিকাট্টু অনুষ্ঠান চাবলৈ ভিৰ লাগিছে শ লোকৰ মাজুলী জিলা কংগ্ৰেছৰ উদ্যোগত কোলা দিৱস পালন কৰা হৈছে ভূপেন বৰাৰ আক্ৰমণকাৰীক গ্ৰেপ্তাৰ নকৰাত ক্ষোভ উজাৰিছে কংগ্ৰেছে গড়মূৰৰ ৰাজীৱ ভৱনত পালন কৰা হৈছে কোলা দিৱস ন্যায়যাত্ৰাৰ সময়ত সংঘটিত হৈছিল এই ঘটনা তেজপুৰত কংগ্ৰেছৰ কোলা দিৱস পালন ৰাজীৱ ভৱনৰ সন্মুখত ৰূপায়ণ এই প্ৰতিবাদী কাৰ্যসূচী ভাৰতজোৰো ন্যায়যাত্ৰাত ৰাহুল গান্ধীক অপদস্থ কৰা আৰু ভূপেন বৰাক কৰা আক্ৰমণৰ প্ৰত্যুত্তৰ বিচাৰি কোলা দিৱস হোজাৰ মুৰাঝাৰত চাঞ্চল্যকৰ ঘটনা স্বামীৰ বিৰুদ্ধে পত্নীক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ অভিযুক্ত স্বামী ইনজামুল হক আৰু তেওঁৰ মাতৃ পিয়াৰা বেগমক গ্ৰেপ্তাৰ আৰক্ষীৰ 30 সংঘটিত হৈছিল এইটো ঘটনা আৰু বিহালীৰ ভৰাজুলীৰ ওৰাং গাঁৱৰ দুটাকৈ পৰিয়ালে খ্ৰীষ্টান ধৰ্ম এৰি গ্ৰহণ কৰিছে হিন্দু ধৰ্ম 13 পূৰ্বে হিন্দু এৰি খ্ৰীষ্টান হোৱা দুয়োটা পৰিয়াল পুনৰ উভতি আহিল হিন্দু ধৰ্মলৈ আৰু ইয়াৰে সৈতে সামৰিছোঁ এতিয়াৰ দ্ৰুত সংবাদ বিদায় লৈছোঁ মই কৃপাঞ্জলি নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বাতৰি আগমঞ্চক ভূমিকম্প ডিব্ৰুগড়ত